Hello friends, আজি আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছো এটা নতুন ভিডিঅ'ৰ হৈতে নতুন ভিডিঅ'টোত আমি দেখুৱাই দিব ওলাইছো PDF ফাইল কেনেকৈ বনাব MS অফিস ওয়ার্ডৰ পৰা বা পেজ মেকাৰ আদিৰ পৰা আপোনালোকে PDF কৰিব লগা হয় বহুত সময়ত আপোনালোকে PDF কৰিব নোৱাৰে কেতিয়াবা প্ৰিন্ট PDF কৰাৰ কাৰণে কোনো সফটওয়্যাৰ বা কোনো ড্ৰাইভাৰ নাথাকে গটিকে গুটেই ডিটেইলটো আমি সাম ইয়াত কেনেকৈ ধৰণে আপোনা কৰিব পাৰে বা আপোনাৰ লগৰ যদি কোনো ড্ৰাইভাৰ নাই তেনেহলে ড্ৰাইভাৰটো কেনেকৈ ধৰণে ইনষ্টল কৰি ল'ব পাৰে গুটেইখিনি বস্তু আমি সাম গটিকে আহক ভিডিঅ'টো আৰম্ভ কৰো আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ভাল পায় লাইক এটা মাৰি দিব থ্যাংক ইউ ফ্ৰেন্ডছ এতিয়া আমি প্ৰিন্টিংটো কৰিব কাৰণে মই পেজ মেকাৰটো উলিয়াইছো পেজ মেকাৰত মোৰ এটা ফাইল ওপেন কৰি থোৱা আছে আৰু এইখিনি মই PDF কৰিম তো PDF কৰিব কাৰণে ফাইলত যাব লাগিব ফাইলত গৈ প্ৰিন্টত যাব লাগিব সো প্ৰিন্টত গৈ ইয়াতে মোৰ এটো যেটো প্ৰিন্টাৰ সিলেক্ট আছে এটো সিলেক্ট কৰিলে নহব ইয়াতে প্ৰিন্টাৰটো আমি সিলেক্ট কৰিব লাগিব মাইক্ৰসফট প্ৰিন্ট টু PDF এটো কৰিব লাগিব ইয়াত সেটআপ কৰি লব পাৰে জানে ধৰক পোৰ্ট্ৰেট লাগিব ল্যান্ডস্কেপ লাগিব আমাৰ পোৰ্ট্ৰেট আছে যে এটো পোৰ্ট্ৰেটে কৰিলো এডভান্সত আপুনি চাব পাৰে ইয়াতে পেপাৰ সাইজটো সিলেক্ট কৰিব পাৰে A4 সাইজ আছে বা লেটাৰ থাকিলে A4 সাইজ কৰি লব পাৰে বা আপুনি যি সাইজত লাগে আপুনি পেপাৰ সাইজটো ইয়াতে সিলেক্ট কৰি লব পাৰিব তো ওকে কৰক আৰু ইয়াতে প্ৰিন্ট কৰক প্ৰিন্ট কৰোতে আকৌ ইয়াটো এখন আহিব প্ৰিন্ট টু ফাইল সো প্ৰিন্ট টু ফাইল ইয়াতে ফাইল নেমটো দিয়ক testing.pdf সো এতিয়া testing.pdf এটা ডাবল ক্লিক কৰিলে এটা ওপেন হ'ল এটো সব PDF ফাইল হৈ গল কিন্তু এটো ইতিমধ্যে আমাৰ প্ৰিন্টাৰ ড্ৰাইভাৰটো লগোৱা আছে তাৰমানে প্ৰিন্ট টু মাইক্ৰসফট প্ৰিন্ট টু PDF ড্ৰাইভাৰটো লগোৱা আছে কিন্তু যদি প্ৰিন্ট টু PDF এই ড্ৰাইভাৰটো নাথাকে তেতিয়া হলে কি কৰিব কাৰণ বহুতৰ কমপ্লেইন পাইছো যে বহুতে কয় যে মোৰ তাতে দেখোন এটো প্ৰিন্টাৰ ড্ৰাইভাৰটো নাই বা এটো প্ৰিন্ট টু মাইক্ৰসফট প্ৰিন্ট টু PDF নাই গতিকে আমি তেনে ক্ষেত্ৰত আপুনি কি কৰিব গতিকে সেই বস্তুটো আমি চাম এতিয়া মই পেজ মেকাৰটো ক্লোজ কৰি দিলো আৰু চাৰ্চত উইন্ডোজৰ চাৰ্চত মই দিলো প্ৰিন্টাৰ বুলি মাৰিলো প্ৰিন্টাৰ এণ্ড স্ক্যানাৰ আহিছে ইয়াতে ক্লিক কৰিলো ইয়াতে চাওক মাইক্ৰসফট প্ৰিন্ট টু PDF বুলি আছে মই এটো ৰিমুভ কৰি দিলো ৰিমুভ এই কাৰণে কৰিলো আপোনালোকক দেখাই দিব বিচাৰিছো যে মোৰ তাতো নাই এতিয়া ড্ৰাইভাৰটো তো নাথাকিলে কেনেকৈ কৰিব বহুতে এড প্ৰিন্টাৰ কৰি পিনে কৰে এড প্ৰিন্টাৰ স্ক্যানাৰ কৰি পিনে কৰে হেতু সিস্টেমত হ'ব পাৰে নহব পাৰে কিন্তু ইয়াতকৈ ইজি উপায় একেবাৰে উপায় দেখাই দিয়েছো আপুনি প্ৰথমতে উইন্ডোজ R মাৰক ৰান আহিব ৰান অহাৰ লগে লগে অপচনেল features.exe এন্টাৰ মাৰি দিয়ক অপচনেল ফিচাৰটো আহিব সৰি অপচনেল ফিচাৰ আহিব সো অপচনেল ফিচাৰত আপুনি ইয়াতে চাব এটা এখন লিষ্ট আহিছে ফিচাৰ বিলাকৰ লিষ্ট এটা আহিছে তো ইয়াতে চাওক আপোনালোকৰ মাইক্ৰসফট প্ৰিন্ট টু PDF বুলি আহিছে এটো এতিয়া মই ধৰক এটো মই গুছাই দিলো কিন্তু ঠিক এদৰ আপুনি হল গুছি গল এতিয়া মই আকৌ প্ৰিন্টাৰ এণ্ড স্ক্যানাৰ ইয়াত চাওক এতিয়া একেবাৰে কমপ্লিট গুছি গল মেমৰি পৰা এতিয়া আমি আকৌ ৰানত গলো উইন্ডোজ অপচনেল ফিচাৰ্স বিলাক চালো ইয়াত যেটো প্ৰিন্ট টু PDF আছে এটো আকৌ চেক কৰি কিনে ওকে কৰি দিলো ওকে কৰি দিলে এই নিজে ইনষ্টল কৰি দিব কিন্তু কথাটো ইমানতে হেক নহয় ইয়াতে এটা সেটিং আছে সেই সেটিংটো আপুনি কৰিব লাগিব এতিয়া আমি প্ৰিন্টাৰছত আকৌ ক্লিক কৰিম প্ৰিন্টাৰছত গলো প্ৰিন্ট টু PDF আহিলে ইয়াতে আমি মেনেজত যাব লাগিব মেনেজত গৈ এটা বস্তু চাব লাগিব যে ই কোনটো পোৰ্ট লৈ আছে প্ৰিন্টাৰ প্ৰপাৰ্টিজত ক্লিক কৰিলে ইয়াত পোৰ্টত ক্লিক কৰক পোৰ্টত চাব ইয়াতে পোৰ্ট কৰি এপ্লাই কৰি দিয়ক এতিয়া আমি ওৱৰ্ডৰ ডকুমেন্ট এটা উলিয়াইছো ফাইলত গৈ প্ৰিন্ট কৰিলো প্ৰিন্ট টু PDF
প্ৰপাৰ্টিজত কিবা যদি চেঞ্জ কৰিব বিচাৰে কৰিব পাৰে লেটাৰ আছে ধৰক মই এইটো F4 কৰিলো ওকে ওকে এতিয়া ধৰক টেষ্ট এতিয়া চাওক এটা PM টেষ্টটো আহি গ'ল PDF টো হৈ গ'ল এতিয়া ঠিক এই ধৰণে ইনডিজাইনত চাম ইনডিজাইন মোডত CS3 আছে তো CS3 ত আমি ওপেন কৰিম ধৰক PageMaker ফাইলটো মই ওপেন কৰিলো Adobe InDesign CS3 এতিয়া ইয়াকে মই প্ৰিন্ট কৰিম প্ৰিন্ট কৰি প্ৰিন্টাৰ এতিয়া ইয়াতে এপছন প্ৰিন্টাৰ এটা মই সিলেক্ট কৰা আছে কিন্তু মই এতিয়া সিলেক্ট কৰিম Microsoft Print to PDF আৰু প্ৰিন্ট কৰিলো এটা নামটো ইয়াতে দি দিলো CS3 এনেকৈ আমি যিকোনো ওয়েব পেজৰ পৰাও আমি কৰিব পাৰো প্ৰিন্টিং ধৰক আপোনাৰ মই ৰামধেনু মাৰ্টৰ ওয়েবসাইটটো উলিয়ালো এটো প্ৰিন্টিং কৰিবৰ কাৰণে জাস্ট ৰাইট ক্লিক কৰক আৰু প্ৰিন্টত ক্লিক কৰক প্ৰিন্টত ক্লিক কৰাৰ লগে লগে ডিসপ্লে হ'ব ইয়াতে দেখাব প্ৰিভিউটো তো প্ৰিভিউটো চাই আপোনালোকে মিলাই ল'ব পাৰিব ইয়াতে মাৰ্জিন সেটিং কৰিব পাৰিব এটা ধৰক পেজ সাইজ পেপাৰ সাইজটো আপুনি মই F4 ৰাখিছো বা আপুনি লিগেলো ৰাখিব পাৰে লিগেল ৰাখিলে অলপ দীঘল হ'ব বা আপোনাৰ যিটো সাইজত লাগে হেমতে আপোনালোকে কৰি ল'ব পাৰিব আৰু মাৰ্জিন ইয়াতে নান হৈ আছে সো আপুনি কাস্টম বা মিনিমাম মাৰ্জিন কৰিব বা কাস্টম মাৰ্জিন কিবা মাৰ্জিন যদি ৰাখিব বিচাৰে সাইডত বা ওপৰত তো আপোনালোকে হেতু মাৰ্জিন বিলাক ৰাখিব পাৰে এটা যদি মই কাস্টম কৰো ইয়াতে আপুনি আহি মাৰ্জিনটো আপুনি ইয়াতে ম্যানুয়ালি সিলেক্ট কৰিব পাৰিব অলপ মই ওপৰৰ পৰা মাৰ্জিনটো তললৈ নমাই দিলো তলৰ মাৰ্জিনটো ওপৰত লৈ যাম বা সাইডৰ মাৰ্জিনখিনি অলপ লেফট সাইডলৈ লৈ গলো এটা ৰাইট সাইডৰ এইখিনি ৰাইট সাইডলৈ লৈ গলো বটমটো অলপ ওপৰলৈ উঠাই দিলো সো এনেকে ধৰণে আমি মাৰ্জিন বিলাক আমি সেটিং কৰি ল'ব পাৰিম নিজৰ মতে এতিয়া ধৰক ইয়াতে মোটামুটি সব এনেকে ধৰণে আমি ramdhenumart.com এটো আমাৰ ওয়েবসাইট এই ওয়েবসাইটৰ আমি এটা PDF বনাব পাৰো সো এটো প্ৰিন্ট কৰিলে বাকি ফাইল নেমটো ইয়াতে ৰাখি দি দিলে হল যে আজি ভিডিওটোত আটাইতকৈ ইম্পৰ্টেন্ট কথাটো হল ইয়াত আপোনাৰ যদি প্ৰিন্টাৰ ড্ৰাইভাৰটো ইনষ্টল নাই Microsoft Print to PDF ড্ৰাইভাৰটো যদি ইনষ্টল নাই তেনেহলে ইনষ্টল কৰাৰ কেনেকৈ ইনষ্টল কৰিব দেখাই দি আছো সাৰ্চত ক্লিক কৰি উইন্ডোজ R মাৰিব উইন্ডোজ R মাৰাৰ পিছত ইয়াতে লিখিব ওপেনত অপচনেল ফিচাৰ্স বুলি লিখিব উইন্ডোজ ফিচাৰ বিলাক আহিব আৰু ইয়াতে Microsoft Print to PDF এটো যদি চেক কৰা নাথাকে চেক কৰি দিব চেক কৰি দি ওকে কৰিলে ড্ৰাইভাৰটো ইনষ্টল হৈ যাব আৰু ইয়াৰ পাছত পোৰ্টটো একবাৰ মাত্ৰ চেক কৰিব প্ৰিন্টাৰ্স বুলি ইয়াতে মাৰিব প্ৰিন্টাৰ্স মাৰিলে প্ৰিন্টাৰ এণ্ড স্ক্যানাৰত যাব প্ৰিন্টাৰ এণ্ড স্ক্যানাৰত গৈ ইয়াতে Microsoft Print to PDF এটো সিলেক্ট কৰিব কৰি কিনে মেনেজত যাব মেনেজত প্ৰিন্টাৰ প্ৰপাৰ্টিজ ইয়াতে পোৰ্টত চেক কৰিব যে কোনটো পোৰ্ট লৈ আছে প্ৰিন্টিংৰ কাৰণে গতিকে ইয়াতে পোৰ্ট প্ৰম্পট বুলি আহিছে ঠিক আছে লোকেল পোৰ্ট গতিকে ওইটো ওকে কৰি দিও হৈ গ'ল এটো ঠিক আছে আৰু কেতিয়াবা প্ৰিন্টটো ফাইল হিচাপেও প্ৰিন্টিং হয় কিন্তু কিছুমান প্ৰিন্টিং হয় কেতিয়াবা নহয় গতিকে প্ৰিন্টটো ফাইল থাকিলে আপোনালোকে এটো চেঞ্জ কৰি পোৰ্ট প্ৰম্পটত কৰি দিব সো আজি এই ভিডিওটো ইমানেই চেনেলটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ